গুড মৰ্ণিং ফ্ৰেণ্ডছ, আজি টিউজডে হয়। মই আহি পালোঁ ছানডে, তাৰপিছত কালি মানডে, কালি ব্লগ নকৰিলোঁ। কালি একচুৱেলি ঘৰত বহুত কাম ওলালে, তাৰমানে ঘৰটো যেতিয়া এৰি থৈ গৈছোঁ তো কাম ওলাবই, বহুতবোৰ কাম যিবিলাক মই কৰি থাকোঁ সেইবিলাক কাম হোৱা নাই, সেইবিলাক মই কৰিবহিলগীয়া হৈছে। ছ' এইবোৰ কৰিলোঁ, কালি ব্লগ নকৰিলোঁ, আজি বোলো ব্লগটো ষ্টাৰ্ট কৰোঁ। আৰু এতিয়া টাইম হৈছে 10টা বাজি গ'ল। এতিয়া এইখিনি কুশ্যনখিনি ৰ'দত দিয়াইছিলোঁ, মেইজনী আহিছিলে তাই হতুৱাই। ছ' তাইক কৈছোঁ তুমি ভৰাই থৈও যোৱা, কাৰণ এইখিনি বহুত গধুৰ হয়, মোৰ দাঙিবলৈ দিগদাৰী। কিন্তু তাইক কৈছোঁ যে তুমি নলগাবা, মই লগাম। সেইখিনি তাই এনেকৈয়ে থৈ গৈছে। ছ' এইখিনি লগাব লাগিব। বৰ্তমান মই খানাৰ যোগাৰ কৰি আছোঁ, বাকী ৰাতিপুৱাৰ পৰাও আজি বহুত কামেই আছিলে। কামখিনি শেষ কৰি এতিয়া বোলো ফটাফট খানা বনাই লওঁ, কাৰণ মই ওলাই যাব লাগিব, আজি মোৰ বহুত জৰুৰী কাম আছে সেইটো কাৰণে। ছ' একদম ফটাফট আৰু লাঞ্চটো কৰি বনাই লওঁ আৰু ব্লগটো বোলো ইয়াৰ পৰা ষ্টাৰ্ট কৰোঁ। ছ' গুড মৰ্ণিং ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনাৰ সকলোৰে ভাল আৰু মোৰো ভালেই। আৰু মানে ফুৰি চাকি আহি আকৌ ঘৰত, ঘৰৰ কাম, ৰুটিন কামত লাগিছোঁ বৰ্তমান। এতিয়া টিফিন হৈ গ'ল, টিফিনটো পেক কৰি মই তাতে থৈ দিছোঁ, তাৰপৰা আকৌ বাহিৰত মই থৈ যাম। মানে মই এতিয়া অলপমান ওলাই যাব লাগে, মোৰ এটা মানে কাম চলি আছে। কি কাম চলি আছে আপোনালোকক মই জনাম বাৰু, এতিয়া জনাব হোৱা নাই, বহুত মানে ষ্টাৰ্টিং ষ্টেজতে আছে সেইকাৰণে। ছ' এইবিলাক কামৰ কাৰণে এতিয়া বৰ্তমান ওলাই যাওঁ আৰু বাদ বাকী পানী বটল লৈছোঁ, পানী বটলটো বাহিৰত থৈ যাওঁ, মানুহ দুজনে কাম কৰি আছে তেওঁলোকক দি থৈ যাওঁ, আৰু মই গৈ থাকোঁ আৰু চাই থাকিব ব্লগটো। আজি হাজবেণ্ডৰ গাড়ীখন লৈ যাওঁ, তেওঁ গাড়ীখন অফিচলৈ লৈ নাযায়, আজিকালি বাছতে যায়, কাৰণ তেওঁ গাড়ীখন এতিয়া থ'ব জেগা নাইকিয়া আছে, কাৰণ আমাৰ গেৰেজটো তাতে বনাই আছে, মানে নতুনকৈ অলপমান বাঁহ চাহবোৰ চেঞ্জ কৰিছোঁ। ছ' তেওঁ গাড়ীখনকে লৈ যাওঁ আজি। ব্লাউজৰ লাইনিং কেইটামান কিনিব আছিলে, প্ৰথম বোলো লাইনিংটো কিনি লওঁ, তাৰপিছত বাকী যি কাম আছে কৰিমগৈ আৰু। ছ' মই পাৰিক আহোঁতে বাহিৰে বাহিৰে পাৰিক লৈ আহিলোঁ। হেল্ল' পাৰি, ইউ আৰ দ্য বেষ্ট। তাৰপিছত এতিয়া আকৌ পক্ষী কান্দিব যাওঁ অলপ দেৰি পিছত। আৰু সেইবিলাক চোফা এনেকৈ আছে, এইবোৰ ঠিক কৰোঁ আৰু কুশ্যন চুশ্যনবোৰ, মানে তেনেকৈ ওলাই গ'লোঁ ন। তাৰপিছত খাবলৈও ইহঁতৰ মানে কি, ইহঁতৰ কাৰণে একো মই বনাই যোৱা নাই, জাষ্ট ভাত দালি চব্জিয়ে বনাই গৈছোঁ। ইহঁতৰ কাৰণে কিবা এটা বনাওঁ, আলু ফ্ৰাই চালু ফ্ৰাই কৰোঁ, তাৰপিছত পক্ষী কান্দিব যাবই হ'ব। ছ' এতিয়া যাওঁ মই পক্ষীক লৈ আহোঁগৈ, তাহাঁতৰ কাৰণে কি কি বনাব লাগে বনালোঁ। আৰু আজি হাজবেণ্ডৰ গাড়ীখনেই জিন্দাবাদ হৈছে মোৰ কাৰণে, তেওঁ গাড়ীখনেই ইউজ কৰিছোঁ। আৰু বাকী গেৰেজৰ কামটো হৈ আছেগৈ, গেৰেজটো মানে কি খুঁটাবোৰ বাঁহবোৰ পচি গৈছিলে, সেইবিলাক চেঞ্জ কৰাই লোৱা হৈছে। আৰু অলপমান মই গেৰেজৰ পজিশ্যনটো অকণমান চেঞ্জ কৰিলোঁ, মানে অলপ ইফালে ঠেলি দিলোঁ যাতে এইফালে অলপমান জেগাবোৰ পাওঁ, মানে এইখন কৰি আমাৰ গাৰ্ডেনখন একদম বৰ্বাদ হৈ গ'ল আৰু। ছ' বৰ্তমান এতিয়া যাওঁ পক্ষীক লৈ আহোঁগৈ। ছ' পক্ষী কান্দিব গৈ আছোঁ আৰু এইফালে, এইখন আমাৰ অ'পেন ফিল্ড, ইয়াতে 26 জানুৱাৰী মানে ৰিপাব্লিক ডে পাতিব, ৰিপাব্লিক ডে চাবও আহিব লাগিব, আপোনালোককো লৈ আহিম দেখাবলৈ। আৰু পক্ষী খোজকাঢ়ি আহি আছে চাগে, মই আজি অলপ সোনকালেই ওলাই আহিলোঁ। ছ' আগবাঢ়িয়ে গৈ আছোঁ, তাহাঁতৰ স্কুলৰ এই ৰাস্তাটো বনাই আছিলে, এতিয়া আজি ৰাতিপুৱা তাইক থব আহোঁতে দেখিছোঁ যে বনাই হৈ গ'ল। ছ' সেইকাৰণে আহিছোঁ, আদাৰৱাইজ ওৱান ৱে হৈ থাকিলে আহিবলৈ বিৰাট বেয়া। শিকো আনিলোঁ, হাই পক্ষী। আৰু পক্ষীৰ বহুত ভোক লাগিছে আজি বোলে। ছ' মই ফটাফট তাইক খাব দিওঁ, পাৰিকো খাব দিওঁ। পাৰি খাবা না ভাত, 5 মিনিট দিওঁতে লাগিব, 5 মিনিট পক্ষীক দি দিছোঁ দেই খানা মানুহ। ছ' আমাৰ ভাত খোৱা হৈ গ'ল, এতিয়া অলিভিয়াক ভাত দিব গৈ আছোঁ আৰু লগত কাপোৰকেইটাও লৈ আহিম। কাপোৰকেইটা ৰাতিপুৱাই মেলা, ইমান সময় শুকাই গ'ল চাগে। আৰু এয়াই আৰু কাম দিনটোৰ, সদায় একে উপায়ে কাম। মাম মাম খোৱা, মাম মাম খোৱা। পানীও নাই, তোমাৰ পানী ভৰাই দিব লাগিব। কাপোৰো শুকালেই অলমষ্ট, চব লৈ যাওঁ আৰু এইখিনি। আজি ইহঁতৰ আৰ্ট ক্লাছ আছে আৰু পক্ষীৰ মানে গাটো বেয়া লাগিছে বুলি ক'লে শুই থাকিলে, মোক পাৰিকে বুলি লৈ গৈ থৈ আহোঁ।
বলা মানে সো পৰীক্ষ থৈ আমাৰ ক্লাছৰ পৰা আৰু এফালে পক্ষী হৈ আছে তাৰমানে তাই মোক আহি কৈছে মা মোৰ গাটো কিবা বেয়া লগা নিচিনা লাগিছে আৰু তাই যিটো চিম্পটম কৈছে ছেইম মোৰো হৈ আছে মানে কিবা মাথাটো বিষ নিচিনা মানে অলপ জ্বৰ জ্বৰ টাইপৰ ঠাণ্ডা ঠাণ্ডা লাগি থকা নিচিনা তো মই এতিয়া পাৰিক থৈ আহি মই ভাবিছোঁ নাই ময়ো অলপমান শুই লওঁ একদম গাটো ভাল লগা নাই আৰু একো কাম নকৰোঁ হাজবেণ্ডক কৈছোঁ ক্লাবৰ পৰা কিবা স্নেক্স অৰ্ডাৰ কৰি দিবা স্নেক্সৰ কাম নকৰোঁ আৰু আৰু হাজবেণ্ড আহিলে পাৰিকো লৈ আহিব কম মই অলপ সময় ৰেষ্ট লৈ লওঁ এতিয়া চ' তেতিয়া যে শুলোঁ তাৰপিছত শুই থাকোঁতে আমাৰ ঘৰত এজন আলহী আহিলে মোৰ হাজবেণ্ডে মোক মাতিছে যে আহা কোনোবা আহিছে মই গৈ উঠি গৈ ছাৰপ্ৰাইজ মানে মোৰ দেউতাৰ মানে ফ্ৰেণ্ড এজন বহুত পুৰণা ফ্ৰেণ্ড বহুত আগতে 12 বছৰমান আগতে আমাৰ ইয়াত আহিছিলে তাৰপিছত এইটো ঘৰ নহয় আমি বেলেগ কোৱাৰ্টাৰত আছিলোঁ তেওঁ সেই কোৱাৰ্টাৰটোত গ'ল সেই কোৱাৰ্টাৰটোৰ পৰা আকৌ এড্ৰেছ বিচাৰি বিচাৰি আমাৰ ইয়াৰ কোৱাৰ্টাৰত আহিলে তেওঁ মানে ৰিটায়াৰ হ'ল আৰু তেওঁ একচুৱেলি দেউতা ঢুকোৱা কথা গম পাই আমাৰ ঘৰলৈও গৈছিলে কিন্তু ঘৰত আমাৰ কোনো নাই যে চ' সেইকাৰণে বিচাৰি বিচাৰি আমাৰ ইয়াত আহি ওলাইছেহি আচৰিত লাগে ন আগৰ মানুহৰ আত্মীয়তাবিলাক দেখি চ' তেওঁ আহিলে তেওঁক আকৌ চাহ তাহ খুৱাই তেওঁ গ'ল তাৰপিছত পাৰিক ভাত খুৱালোঁ আৰু আজি আমাৰ চবৰে গা বেয়া মোৰো গা বেয়া পাৰিৰো জ্বৰ জ্বৰ লাগিছে আৰু পক্ষীৰো সেয়া জ্বৰ জ্বৰ লাগি আছে চ' মোৰ চুলি কিবা ভাইৰেল টাইপৰে হৈছে নেকি মামা চ' তাইক মই বোলে এতিয়া শুৱাই দিওঁ আৰু ব্লগটো এণ্ড কৰি দিওঁ বাকী কেনেকুৱা পালে কি কৰিলে ব্লগটো চাই জনাবলৈ নাপাহৰিব আজি ব্লগটো ইয়াতে সামৰিছোঁ আশা কৰিছোঁ ব্লগটো চাই আপোনালোকে ভাল পাইছে যদি ভাল পাইছে মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব বাই ফৰ নাও গাইজ গুড নাইট পক্ষী ছে গুড নাইট গুড নাইট